স্লোগানেরে নহয় কামেরে রাইজর কাখত এইবার বিজেপি দুমদুমা সমষ্টিত রাইজর কাখত বিজেপির প্রতিনিধি উন্নয়নমূলক কামেরে দুমদুমাত বিজেপি রাইজর সমস্যাক অগ্রাধিকার দি কামেরে পরিচয় দিছে লক্ষেশ্বর মরাণে দুমদুমা সমষ্টির প্রতিটো সমস্যা বুজ লৈ রাইজর সৈতে মত বিনিময়ত ব্যস্ত বিজেপির প্রার্থিত্ব প্রয়াসী লক্ষেশ্বর মরাণ বাগদান জিলা পরিষদ সদস্য রাজেন কুঁড়ি ডাঙরিয়াক ধন্যবাদ জানাইছো তেখেতৰ ফান্ডৰ পৰা প্রায় 20 লাখ টাকা তেখেতে ফান্ড পাইছে এই ফান্ডত কেইবাটাও আঁচনি তেখেতৰ 4খন পঞ্চায়তত অন্তর্ভুক্ত কৰি পেলাই এই আঁচনিবোৰ দিছে আৰু গোটেইকেইটা আঁচনি উদ্বোধন কৰিবৰ কাৰণে আমাৰ জিলা পৰিষদৰ সদস্য ৰাজেন কুঁড়ি ডাঙৰীয়াই মোক অনুৰোধ জনাইছিল কিন্তু মই বহুতো মিটিং থকাৰ কাৰণে গোটেইকেইটা অনুষ্ঠানতে মই উপস্থিত থাকিব পৰা নাই আজি দলং লাইন মধ্য ইংৰাজী বিদ্যালয়ত যিটো খোৱা পানী দিবৰ কাৰণে তেখেতে যিটো আঁচনি 3,38,000 পইচা ইয়াত মানে অন্তৰ্ভুক্ত কৰিছে সেই আধাৰশিলা কৰিবৰ কাৰণে মই উপস্থিত হৈছোঁহি গতিকে ইয়াত স্থানীয় ৰাইজ তথা আমাৰ শিক্ষক শিক্ষয়িত্ৰীকে ধৰি আৰু ছাত্ৰ ছাত্ৰীসকল আৰু আমাৰ দলৰ ছাৰ মছাৰ সভাপতি আবেদ টিকি ডাঙৰীয়া ধৰি আমাৰ বিষয়বীয়াসকল ইয়াত উপস্থিত হৈছেহি আৰু ৱাৰ্ড সদস্য সদস্যসকল আমাৰ ইয়াত উপস্থিত হৈছে তেখেতলোক সকলোকে ধন্যবাদ জনাইছোঁ যাতে এই অনুষ্ঠানটি খুবৰ উদ্বোধন ইতিমধ্যে আমি কৰিলোঁ গতিকে মই সুদূৰ উদ্বোধন কৰিবৰ কাৰণে মোক ইয়াত আমন্ত্ৰণ কৰিছিল আমাৰ জিলা পৰিষদৰ সদস্য ৰাজেন কুঁড়ি ডাঙৰীয়াই সকলোকে ধন্যবাদ জনাইছোঁ আৰু এইটো শুভ উদ্বোধন কৰিলোঁ যাতে এই খোৱা পানী বিশুদ্ধ খোৱা পানী যিটো যোগান দিছে এইটো যাতে আমাৰ ৰাইজৰ উপকৃত হ'ব ছাত্ৰ ছাত্ৰীসকলো মানে বিশুদ্ধ খোৱা পানী খাই যাতে স্বাস্থ্য ভালে থাকিব এইখিনিকে মই ভগৱানৰ ওচৰত তুতি প্ৰাৰ্থনা জনাই আৰু মই তাৰ কথা কিন্তু নকৈ নোৱাৰোঁ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ স্বাস্থ্য আৰু বিত্তমন্ত্ৰী নাদা আবায়ক হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাইছোঁ তেখেতলোকে ইমান ধুনীয়াকৈ আঁচনিবোৰ হেৰি কৰি পেলাই আমাৰ ডুমডুমা সমষ্টিত এই আঁচনিবোৰ প্ৰস্তুত কৰিবৰ কাৰণে তেখেতলোকে এই সুবিধা কৰি দিছে আৰু এটা কথা আমি ক'ব বিচাৰিছোঁ ডুমডুমা সমষ্টি আমি অলিয়ে গলি ঘূৰিছোঁ বিশেষকৈ চাহ বাগানৰ শ্ৰমিকসকলৰ কাৰণে বহুতো আঁচনি প্ৰস্তুত কৰিছে আৰু চাহ বাগানক বেছি গুৰুত্ব দিছে আমাৰ ভাৰতীয় জনতা পাৰ্টী সৰ্বানন্দ সোণোৱালৰ নেতৃত্ব চৰকাৰখনে আমাৰ ডুমডুমা সমষ্টিত 7খনকৈ মডেল হাই স্কুল দিবলৈ সক্ষম হৈছে ইতিমধ্যে কাম হৈ আছে আৰু এতিয়া আমাৰ অৰুণোদয় আঁচনি যোগেদি আগৰে 830 টকাকৈ দিবৰ কাৰণে আমাক নিৰ্দেশ দিছিল আমাৰ প্ৰায় 16,000 গোটেই সমষ্টিত আমি দিবৰ কাৰণে সক্ষম হৈছোঁ কিন্তু এতিয়া আৰু শুনি এটা ভাল লাগিছে যিহেতুকে 830 টকা দিছিলে এতিয়া কিন্তু 3,000 টকা দিবৰ কাৰণে সিদ্ধান্ত লৈছে আৰু দিবৰ কাৰণে অলৰেডি সকলোকে দিয়াৰ ব্যৱস্থা কৰিছে গতিকে বহুতো আমাৰ এই ডুমডুমা সমষ্টিত সমস্যা আছে এই সমস্যাবোৰ নিশ্চয় আমাৰ চৰকাৰখনে এতিয়া কৰিছে আৰু কৰিবলৈ লাগে বুলি মই ভাবোঁ গতিকে মই আমাৰ চৰকাৰখনক ধন্যবাদ জনাইছোঁ ডুমডুমা সমষ্টিৰ প্ৰগতিৰ বাবে 10টাতকৈও অধিক স্থানত উন্নয়নমূলক কামৰ আধাৰশিলা স্থাপন কৰিছে মৰাণে বহুত ভাল লাগিছে আমাৰ চৰকাৰে 15 ফাইনেন্সত আমাক টাইট ফাণ্ডত 10 লাখ আৰু আনটাইট ফাণ্ডত 10 লাখ দিছে তাৰে মই টাইট ফাণ্ডৰ 10 লাখ টকাটো এই ৰূপাই ডেইলী বজাৰৰ ডেইনত দিছোঁ 6 লাখ আৰু এটা এই শান্তিপুৰ অংগনবাড়ী কেন্দ্ৰত দিছোঁ এইটো ৰাণিং ৱাটাৰ কামত আৰু আৰু এটা দিছে আনটাইট ফাণ্ডটো দিছোঁ মই শান্তিপুৰ গাঁৱৰ মোৰ পদিলমুখৰ ৰাস্তাটো তাত 200 মিটাৰ কৰিবৰ কাৰণে লৈছোঁ চৰকাৰক বহুত ধন্যবাদ দিছোঁ এই টকাখিনি দিয়াৰ কাৰণে আৰু ভৱিষ্যতে আৰু পাম বুলি আশা কৰিছোঁ আৰু আমাৰ ডুমডুমা সমষ্টিত যি এতিয়া ইলেকশ্যনৰ বাতাৱৰণ চলি আছে তাৰ ক্ষেত্ৰত মই অলপ ক'ব ওলাইছোঁ আমাৰ ইয়াত এতিয়া টিকেট দাবীদাৰ 3-4জন ওলাইছে ভাল লাগিছে আমি টিকেট দাবীদাৰ চবেই কৰিব
কিন্তু যিয়ে টিকেট পায় আমি 100% লাগিম, একেবাৰে উঠি পৰি লাগিম, দেহা মোৰ আমি কষ্ট কৰি লাগিম। আৰু লোকেশ মানে যদি টিকেট পায় কিমান ভোটৰ বিঘটনা জয়ী হোৱাটো নিশ্চিত 100% ভোটতে জয়ী হ'ব আমাৰ এইটো বিশ্বাস আৰু আশা আছে। যিহেতু আমাৰ চৰকাৰে বিজেপি চৰকাৰে ইমানেই আঁচনিবোৰ দিছে প্ৰত্যেক দিনাই, আমি সেইবিলাক হয়তো কিছুমান ক'বলৈ পাহৰিয়ে যাওঁ, তেনেকুৱা ওপৰা ওপৰে আঁচনি দিছে প্ৰত্যেক দিনাই 10টা 20টা আঁচনি দিছে, সেইটো কাৰণে 100% জিকিব যিয়ে নেপাক। এতিয়া আমাৰ সভাপতি দাদাই পাক, লক্ষীম বাইদেউ পাক, মূলেন্দ্ৰ মোৱানে পাক, সেইটো কথা নাই, যিয়ে পালেও আমি লাগিম। কিছু আমাৰ চৌধনং বাগজান সমষ্টিৰ জিলা পৰিষদৰ সদস্য ৰাজেন্দ্ৰ নাথ কৈৰী ডাঙৰীয়া, তেখেতৰ যি বলিষ্ঠ পদক্ষেপ সঁচাকৈ শলাগ ল'বলগীয়া। কাৰণ এইটোত এটা দীৰ্ঘদিনীয়া সমস্যা আছিলে পানী যোগানৰ এই এম ই স্কুলখনত, আৰু এই এম ই স্কুলৰ যি পানী যোগানৰ সমস্যা তেখেতে সমাধান কৰাৰ কাৰণে তেখেতক আন্তৰিকতাৰে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে ভাৰতীয় জনতা পাৰ্টি তিনিচুকীয়া জিলাৰ সভাপতি লোকেশ্বৰ মৰাণ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। তেখেতৰ যি বলিষ্ঠ পদক্ষেপ বা বলিষ্ঠ নেতৃত্বত আজি যি চৰকাৰখনে চাহ বাগিচা অঞ্চলসমূহত বা ডুমডুমা সমষ্টিত গোটেইখিনিত আজি উন্নতিৰ পথত আগবাঢ়িছে, আৰু যিবিলাক চৰকাৰে প্ৰতিশ্ৰুতি দিছিল সেই গোটেইখিনি প্ৰতিশ্ৰুতি ৰক্ষা কৰিছে, আৰু যিমান ডুমডুমাবাসী ৰাইজ আছে প্ৰত্যেকজনেই আনন্দিত তথা উপকৃত হৈছে চৰকাৰী আঁচনিৰ জৰিয়তে। তাৰ কাৰণে ধন্যবাদ জনাইছোঁ চৰকাৰখনক, আৰু অনাগত দিনত আমি চৰকাৰৰ লগতে থাকিম বুলি প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ। ডুমডুমাবাসীও আশাবাদী লক্ষেশ্বৰ মৰাণৰ এই সবল নেতৃত্বত। সকলোৰে বিশ্বাস প্ৰগতি আহিব ডুমডুমা সমষ্টিলৈ, উন্নয়নৰ জৰিয়তে পৰিৱৰ্তন হ'ব ডুমডুমাত। বাগজান 14 নং বাগজান জিলা পৰিষদৰ সদস্য ৰাজেন কৰিদেৱে আজি ইয়াত 338,000 টকা এক পানী যোগান আঁচনি তেওঁলোকে আজি আধাৰশিলা স্থাপন কৰিছে, আৰু তিনিচুকীয়া জিলাৰ সভাপতি লোকেশ্বৰ মৰাণৰ নেতৃত্বত তিনিচুকীয়া জিলাখন অলিয়ে গলিয়ে আজি বিজেপি পদুম ফুলিবলৈ সক্ষম হৈছে। মই প্ৰথমে আপোনাৰ কাষত আহিব বিচাৰিছোঁ, আজি ইয়াত উদ্বোধন কৰিছে আপোনালোকৰ এই যে উদ্বোধন কাৰ্যসূচী, এটা ৰাজনৈতিক এটা চমক নে আপোনালোকে কাৰ্যকৰী কৰিব বিচাৰিছে? এইটো ৰাজনৈতিক চমক হ'বই নোৱাৰে, কাৰণ এটা স্কুলত আমাৰ ছাত্ৰ ছাত্ৰীসকল ইয়াত পানীৰ অভাৱ আছে, আৰু সেইটো মই ইতিমধ্যে আগতে ইয়াত আহিছোঁ গৈছোঁ, মই ইয়াত গম পাইছোঁ আহি যে ইয়াত মানে পানীৰ অভাৱটো আছে। আৰু সেইকাৰণে আমাক পি এইচ চিৰ পৰা অলৰেডি নিৰ্দেশ দিয়া হৈছিলে যে যিবিলাক এল পি স্কুল, এম ই স্কুল আৰু হাই স্কুল এনেকুৱা ধৰণৰ স্কুলত যদি পানী যোগান আঁচনি নাই তেতিয়াহ'লে নিশ্চয়কৈ তাত পানী যোগান আঁচনিটো দিব লাগে। ইয়াত কোনো আমাৰ ৰাজনৈতিক কথাই নাই। ইলেকশ্যন আহি আছে, 2021 নিৰ্বাচন আহি আছে, আৰু নিৰ্বাচনৰ প্ৰাকখনত কেতিয়ালৈকে ইয়াত কাম হ'ব, আৰু ইয়াৰ স্কুলখন বহু ধৰণৰ সমস্যাৰ লগত জড়িত? নহয় নহয়, এইটো আমাৰ কাম আজিৰ পৰাই ষ্টাৰ্টেই হ'ল, আজি আমি উদ্বোধন কৰা মানে আজি ইয়াৰ পৰা আমি কাম ষ্টাৰ্ট কৰিলোঁ। ইলেকশ্যনৰ মাজতো কাম হ'ব এইটো, কাৰণ আজি উদ্বোধন হোৱাৰ পিছত বৰ্ডক বণ্ডাক যদিও লাগি যায় আমাৰ কাৰণে বাগজান জিলা পৰিষদৰ অলিয়ে গলিয়ে আপুনি কাম কৰিছে, বহুকেইটা আপুনি প্ৰকল্প আপুনি আনিছে, আৰু এই চিগতে আমিও টাইমিটোৰ দৰ্শকসকলক আমিও আপোনাক আহ্বান জনাইছোঁ, খুব এটা সুন্দৰ আপুনি কাম কৰিছে। আহিব লগা দিনত আপোনাৰ পৰিকল্পনা কি? এই আপোনাৰ সমষ্টিটো আমাৰ পৰিকল্পনা হ'ল যে মোৰ বাগজান জিলা পৰিষদৰ অন্তৰ্গত 4টা গাঁও পঞ্চায়ত আছে, বাগজান গাঁও পঞ্চায়ত, বৰদৈগুৰি গাঁও পঞ্চায়ত, বান্দৰঘাটি গাঁও পঞ্চায়ত আৰু দাইজা গাঁও পঞ্চায়ত। আৰু বিভিন্ন ধৰণৰ আমাৰ অভাৱ অভিযোগ আছে, এই আমাৰ অভাৱ অভিযোগ যিবিলাক আছে এই অভাৱ অভিযোগবিলাক আমি কেনেকৈ শেষ কৰিব পাৰোঁ? কাৰণ আমাৰ ইতিমধ্যে আমাৰ অসম চৰকাৰে মাননীয় জনপ্ৰিয় মুখ্যমন্ত্ৰী মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াদেৱ আৰু আমাৰ নেডাৰ আহ্বায়ক আৰু স্বাস্থ্য আৰু বিত্তমন্ত্ৰী আমাৰ হিমন্ত বিশ্ব শৰ্মাদেৱক আমি ধন্যবাদ জনাইছোঁ যে আমাৰ এইবাৰ কমচে কম 15 ফাইনেন্সত যিটো আমাৰ পুঁজি আমাক মোকলাই দিলে আৰু আমাক ৰাইজৰ সেৱা কৰিবৰ কাৰণে আমাক যি সুবিধা দিলে সেইকাৰণে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ। আৰু আমি ইতিমধ্যে 4টা গাঁও পঞ্চায়তত বিভিন্ন জেগাত গৈছোঁ আৰু আঁচনি চাইছোঁ, আৰু যিবিলাক দৰকাৰ আঁচনি, যিবিলাক মানুহৰ প্ৰয়োজনীয় সেইবিলাক আঁচনি আমি ইতিমধ্যে আমি মানে নোট মানে হৈছে। আৰু এইবাৰ কমচে কম মই কি বুলি কয় 15 ফাইনেন্সত ফাৰ্ষ্ট ইনষ্টলমেণ্টত টোটেল 6-2-8টা স্কিম ইতিমধ্যে লোৱা হৈছে, টাইড আৰু আনটাইড।